Hello friends, মই ৰিম্পিয়ে মই মোৰ চেনেল ৰিম্পিছ ব্লগলৈ আপোনালোকক স্বাগতম জনাইছো আৰু আশা কৰো আপোনালোক সকলোৰে ভাল আজি মই আপোনালোকৰ মাজলৈ এটা নতুন ভিডিঅ' লৈ আহিছো আজি এটা ৰেচিপি আপোনালোকৰ লগত শ্বেয়াৰ কৰিম বুলি ভাবিছো ভাল লাগিলে লাইক কমেন্ট আৰু সাবস্ক্রাইব কৰিবলৈ একদম নপাহৰিব তেতিয়াহে আহক এতিয়া ভিডিঅ'টো ষ্টাৰ্ট কৰো প্ৰথমতে আমি মছলাখিনি চাই লওঁ কি কি লাগে এয়া জিৰা গুড়ি এয়া গৰম মছলা এয়া হালধি গুড়ি আৰু এয়া জলকীয়া গুড়ি এয়া নিমখ আৰু এয়া পাঁচফোৰণ লাগিব আমাক আৰু এয়া কচুৰি মিঠি আপোনালোকে লাষ্টত দিব একেবাৰে তো এইখিনিয়ে মছলা প্ৰথমতে আমি ৰাজমাহখিনি এনেকৈ মই তিয়াই থৈ দিছিলোঁ ৰাতিতে আৰু আপোনালোকে 8 ঘণ্টাও থলেও হ'ব কিন্তু ৰাতি থলে বেছি ভাল আৰু এয়া চব হাতেৰে টিপি চাইছোঁ মই ধুনীয়াকৈ এয়া বাকলি তৈয়াৰ আহিছে এতিয়া আমি এইখিনি কুকাৰত দি পেলাই 5-6টামান চিটি দিয়াই ল'ম এয়া কুকাৰত দি ল'লোঁ আৰু ইয়াত 2 কাপমান পানী দি ল'ব আৰু ইয়াত অকণমান মই নিমখ দিম যাতে ধুনীয়াকৈ সিজি যায় এইখিনি কুকাৰত দি পেলাই হৈ থাকক এইখিনি এতিয়া আহক আমি আৰু কি কি লাগে চাই লওঁ এয়া পিঁয়াজ সৰু সৰুকৈ কাটি লৈছোঁ অকণমান আৰু এইখিনি ডাঙৰকৈ ৰিছোঁ আৰু এয়া বিলাহী লাগিব 2টা বিলাহী লৈছোঁ আৰু এয়া নহৰু এইখিনি ডাঙৰকৈ লৈছোঁ পিঁয়াজ কাৰণ এইখিনি আমি অকণমান ভাজি ল'ম তাৰপিছত পেষ্ট বনাম সেইটো কাৰণে এয়া কেৰাহীটো বহাই দিছোঁ অকণমান গৰম হৈ ল'ব দিম তাৰপাছত ইয়াত আমি মিঠাতেল দিম মিঠাতেল অকণমান দিব বেছি নহয় যাতে পিঁয়াজ আৰু বিলাহীখিনি ধুনীয়াকৈ ভজা যায় অকণমান এয়া মিঠাতেল দিলোঁ গেছটো ল' ফ্লেমত ৰাখিব যাতে তেলখিনি একেবাৰে পুৰি নাযায় অকণমান আমি গৰম হ'ব দিম তাৰপিছত এইখিনি ধুনীয়াকৈ গৰম হোৱাৰ পিছত আমি ইয়াত ডাঙৰকৈ কাটি থোৱা পিঁয়াজখিনি দি দিম পিঁয়াজখিনি দি ল'লোঁ তাৰপাছত ইয়াত আমি নহৰুখিনিও তেনেকৈ দি দিম গোটাকৈ যিহেতু এইখিনি আমি একেবাৰে লাষ্টত পেষ্ট বনাম একেলগে সেইটো কাৰণে এনেকৈ গোটাকেই দিছোঁ নহৰুখিনি দিয়াৰ পিছত অকণমান লৰাই দিম এইখিনি অকণমান মানে ভজাৰ নিচিনা হোৱাৰ পিছতহে আমি বিলাহীখিনি দিম ইয়াত তাৰপিছত এনেকৈ যিবোৰ ডাঙৰ হৈ আছে এইবোৰ অকণমান ভাঙি দিব যাতে তেলখিনি সোমাই যায় এইখিনি অকণমান ভজা গৈছে পিঁয়াজখিনি অকণমান ৰঙচুৱা হ'বলৈ ষ্টাৰ্ট কৰিছে এতিয়া আমি ইয়াত বিলাহীখিনি দি দিছোঁ চাব যাতে পিঁয়াজখিনি জ্বলি নাযায় অকণমান ভজা হোৱাৰ পিছতে বিলাহীখিনি দি দিব লাগিব নহ'লে পিঁয়াজখিনি আৰু নহৰুখিনি জ্বলি যাব পিঁয়াজ বিলাহীটো কেঁচা হৈ থাকিব সেইটো কাৰণে
বিলাহীখিনি দিয়াৰ পিছত ধুনীয়াকৈ অকণমান ভাঙি ভাঙি দিছোঁ যাতে এইখিনিও সোনকালে ভজা যায়। ইয়াত আপোনালোকে শুকান জলকীয়াও দিব পাৰে যদি বেছিকৈ জলকীয়া জ্বলা খায়, শুকান জলকীয়াও দিব পাৰে বা কেঁচা জলকীয়াও দিব পাৰে, যেনেকুৱা আপোনালোকে ভাল পায় তেনেকৈ দিব পাৰে। আমাৰ যিহেতু বেছি জ্বলা খোৱা নহয় সেইটো কাৰণে দিয়া নাই, অকণমান পাউডাৰেই ইউজ কৰিম। এয়া ৰাজমাহখিনি মই কুকাৰৰ পৰা নমাই দিলোঁ আৰু এইখিনি উলিয়াই দিছোঁ ঠাণ্ডা হ'বলৈ। এয়া ধুনীয়াকৈ সিজি গৈছে, 5টা বা 6টা চিটি দিছোঁ আৰু এইখিনিও ভজা হৈ গ'ল। এইখিনি মই এতিয়া মিক্সিত দি লৈছোঁ। এতিয়া এইখিনি পেষ্ট বনাম। এয়া বিলাহী, নহৰু আৰু পিঁয়াজৰ পেষ্টখিনি ৰেডি হৈ গ'ল। এয়া চাওক খুব ধুনীয়াকৈ পেষ্ট হৈ গৈছে। এতিয়া আমি কেৰাহীটো আকৌ গৰম দিছোঁ, একদম মিডিয়াম ফ্লেমত ৰাখিব যাতে বেছি গৰমো নহয় তেলটো পুতুককৈ, নহ'লে দিলে জ্বলি যায়। আচত আমি মিঠাতেলখিনি দি ল'লোঁ। মিঠাতেলখিনি ধুনীয়াকৈ অকণমান গৰম হ'ব দিব যাতে ইয়াৰ কেঁচা গোন্ধটো গুচি যায়। তেলখিনি গৰম হোৱাৰ পিছত এতিয়া পাঁচফোৰণখিনি দি দিলোঁ। তাৰপাছত ইয়াত আমি এতিয়া পাঁচফোৰণখিনি অকণমান ভজা যোৱাৰ পিছত সৰুকৈ কাটি থোৱা পিঁয়াজখিনি দি দিম। পাঁচফোৰণখিনি অকণমান ভজা গৈছে নে নাই চাই ল'ব, তাৰপাছত দিব। এতিয়া আমি পিঁয়াজখিনি দি ল'লোঁ। গেছটো একদম কমত ৰাখিব, নহ'লে পিঁয়াজখিনি জ্বলি যাব পাৰে। যিহেতু সৰু সৰুকৈ কটা হৈছে পিঁয়াজখিনি, একদম ল' ফ্লেমত ৰাখিব, তাৰপাছত ভাজিব এইখিনি যাতে ধুনীয়াকৈ ভজা যায়। তাৰপিছত এইখিনি যেতিয়া অকণমান ৰঙচুৱা হ'বলৈ ধৰিব, তাৰপাছত আমি ইয়াত পিঁয়াজ, নহৰু আৰু বিলাহীৰ যিখিনি পেষ্ট বনাই থৈছিলোঁ সেইখিনি ইয়াত দি দিম। এতিয়া আমি ইয়াত লাহেকৈ পেষ্টখিনি দি দিম, অকণমান অকণমান দি লৰাই থাকিব যাতে তলত লাগি নধৰে। এইখিনি অকণমান ভজা যোৱাৰ পিছত তেলটো যেতিয়া অকণমান ফুটিবলৈ ষ্টাৰ্ট কৰিব, আমি ইয়াত নিমখ দিম। নিমখ, হালধি এনেকৈ দি দিম। এইখিনি এয়া হালধি দিলোঁ, তাৰপিছত মিক্স কৰি দিব। নিমখটো দি দিলে বিলাহীখিনি মানে ধুনীয়াকৈ সিজি যায়, সেইটো কাৰণে আমি নিমখ আৰু হালধিটো অকণমান আগত দিছোঁ। তাৰপিছত মছলাখিনি পাছত দিম।
এনেকৈ এবাৰ বনাই খাবচোন, বিৰাতে টেষ্টি লাগে। যিহেতু ৰাজমাৰ কিবা এনেই বনালে ভাল নালাগে কেতিয়াবা, সেইটো কাৰণে মই এনেকৈ ট্ৰাই কৰিছিলোঁ আৰু ভাবিলোঁ আপোনালোকৰ লগতো শ্বেয়াৰ কৰোঁ বুলি, সেইকাৰণে এনেকৈ বনাই চালোঁ আৰু খাবলৈ বিৰাতে টেষ্টি হৈছিলে। তাৰপাছত এতিয়া মই মছলাখিনি দি দিছোঁ, এয়া জিৰা দিলোঁ, জিৰা গুড়ি, তাৰপিছত এইখিনি গৰম মছলা, এইখিনি ধুনীয়াকৈ ভজা গৈছে, দেখিছেনে তেল একদম পূৰা ফুটি আছে ছাইডত। আৰু এয়া জলকীয়া গুড়িখিনি দি ধুনীয়াকৈ মিক্স কৰি ল'লোঁ। তাৰপিছত যিহেতু এইখিনি ভজা গৈছেই, ইয়াত আমি এতিয়া পানী দিম, যিটো গ্ৰাইণ্ডাৰত আমি পেষ্টখিনি বনাইছিলোঁ, ইয়াত অকণমান পানী মিক্স কৰি এইখিনিয়ে ইয়াত ঢালি দিছোঁ। পানী আপোনালোকক যিমান প্ৰয়োজন হয় সেইটো চাই পেলাই আপোনালোকে দিব পাৰে। আৰু যিহেতু গ্ৰেভি বনাম, বেছিও পানী নালাগে, সেইটো কাৰণে মই কমকৈয়ে দিছোঁ। পাছত লাগিলে আপোনালোকে আকৌ পানী দিব পাৰে। এইখিনি ধুনীয়াকৈ উতলিবলৈ ষ্টাৰ্ট কৰিছে আৰু ফুটি ফুটি উঠিছে, সেইটো কাৰণে ইয়াত আমি এতিয়া ৰাজমাহখিনি দি দিম। ৰাজমাহখিনি দিয়াৰ পিছত এইখিনি অকণমান ৰাজমাহখিনিও যাতে ভজা যায় মছলাখিনিৰ লগত, আমি সেইটো হিচাপে অকণমান ভাজি ল'ম। তাৰপাছত ইয়াত আৰু যিহেতু ভজা যোৱাৰ পিছত আৰু অকণমান শুকাই যাব, সেইটো কাৰণে ইয়াত আপোনালোকে আকৌ পানী দিব পাৰে। সেয়া এইখিনি ভজা হৈ গ'ল আৰু ইয়াত আমি অকণমান পানী দি দিলোঁ, যিহেতু অকণমান গ্ৰেভি খাম ৰুটিৰ লগত, সেইটো কাৰণে অকণমান পানী দি দিলোঁ ইয়াত। তাৰপাছত এইখিনি অকণমান উতলাই ল'ম। আৰু এইখিনি পূৰা উতলি ৰেডি প্ৰায় হৈয়ে গৈছে। আৰু এতিয়া আমি ইয়াত কাচুৰি মিঠিখিনি
অকমান গুড়া কৰি হাততে এনেকে মোহাৰি ইয়াতে দি দিম। তাৰপাছত এইখিনি মিক্স কৰি আপোনালোকে গেছটো অফ কৰি দিব। আমাৰ ৰাজমা ৰেডি। এইখিনি এতিয়া মই এটা বলত ওলাই ল'ম। ইয়াত চাওক কালাৰটো ইমান ধুনীয়া আহিছে, দেখিছেনে? খাবলৈও বিৰাট টেষ্টি হৈছিলে। এনেকৈ আপোনালোকেও ট্ৰাই কৰিব। ইয়াৰ পূৰা বেছি গ্ৰেভিও হোৱা নাই, বেছি পনীয়াও হোৱা নাই, ধুনীয়া হৈছে, দেখাটো ধুনীয়া হৈছে কালাৰটো। এনেকৈ আপোনালোকেও ট্ৰাই কৰি। আজিলৈ ভিডিঅ'টো ইমানেই আছিলে। আপোনালোকে ৰেচিপিটো ট্ৰাই কৰিব আৰু আপোনালোকে ভাত, ৰুটি আৰু পোলাও যিকোনো আপোনালোকৰ ভাল লগা বস্তুৰ লগত খাব পাৰে। আৰু এইটো ৰুটিৰ লগত বেছি ভাল লাগে, সেইটো কাৰণে মই ৰুটিৰ লগতে ট্ৰাই কৰিছিলোঁ আৰু বিৰাটে টেষ্টি হৈছিলে। আপোনালোকেও ট্ৰাই কৰি চাব আৰু ভিডিঅ'টো যদি ভাল লাগিলে লাইক, কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰিবলৈ একদম নপাহৰিব। বাই বাই।